বিটিসিত নির্বাচনী প্রচার তুঙ্গত সমষ্টিয়ে সমষ্টিয়ে ব্যাপক প্রচার অভিযান রাজনৈতিক দল সংগঠনের পিছপৰি থকা নাই প্রমোদ বড়োর নেতৃত্বাধীন UPPL দল। কোনোৱে যদি বিশাল নির্বাচনী সভা পাতিছে, কোনোৱে উলিয়াইছে সমদল। আজি চিৰাং জিলাৰ বাসুগাঁৱত UPPL দলে সাইকেল সমদল উলিওৱাৰ লগতে জনসভা অনুষ্ঠিত করে। 13 নং চিৰাং পৰিষদীয় সমষ্টিৰ UPPL দলৰ প্ৰাৰ্থী মাউতি ব্ৰহ্ম হাজোৱাৰীৰ সমৰ্থনত বাসুগাঁৱৰ বিজয়গাঁৱত অনুষ্ঠিত কৰা সভাত UPPL দলৰ জ্যেষ্ঠ নেতা তথা প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ উৰ্খাও গৌৰা ব্ৰহ্মই সাংবাদিকৰে হোৱা মত বিনিময়ত এইবাৰ BTC নিৰ্বাচনত UPPL দলে 40টা সমষ্টিৰ ভিতৰতে 30টা সমষ্টিয়ে দখল কৰি BTC চৰকাৰ গঠন কৰিব সেয়া খাটাং বুলি মন্তব্য কৰে। UPPLক কোনেও গোল দিব নোৱাৰে, গোল দিব UPPLে সবকে। আৰু হাগ্ৰামা ৰিটায়াৰ প্লেয়াৰ, তেওঁৰ গোল দিব ক'ত? কোনো টীমৰ লগত নাই তেওঁ। যিয়ে নহওক, ৰাইজে পৰিৱৰ্তন বিচাৰিছে, আমূল পৰিৱৰ্তন। এনেকুৱা নহয় যে এইটো ৰাজনৈতিক শ্লোগান নহয়, ব্যৱস্থাৰ পৰিৱৰ্তন, টকা পইচা বিতৰণৰ নামত, আৰু মানে যিটো দুৰ্নীয়নৰ কাৰণে যিবিলাক চেংচন বিতৰণৰ নামত, আৰু যিটো এম্পাৱাৰমেণ্ট, এই এম্পাৱাৰমেণ্টটো তেওঁলোকে BCDC গঠন কৰি পেলাই আনিব বিচাৰিছিল। কিন্তু BCDCটো কি হ'ল? ফুটুকাৰ ফেন হ'ল আৰু এম্পাৱাৰমেণ্ট নহ'ল। সেইকাৰণে আমি ব্যৱস্থাত এটা আইনগত এটা পৰিৱৰ্তন ঘটাই দিলে BCDCটো বিলুপ্ত কৰি ভিলেজ কাউঞ্চিল গঠন কৰাৰ যিটো ব্যৱস্থা BTR চুক্তিত অনা হ'ল, এইটো আইনগত হৈ যাব এতিয়া। আৰু কেন্দ্ৰ চৰকাৰৰ পৰা পঞ্চায়তৰ যিটো পইচাবিলাক যেনেকৈ ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত যায়, ভিলেজ কাউঞ্চিলতো আহি যাব, পঞ্চায়তৰ পইচাৰ পৰাও বঞ্চিত নহয়। তো এইটো এম্পাৱাৰমেণ্ট, ভিলেজ এম্পাৱাৰমেণ্টৰ আচল মানে প্ৰক্ৰিয়াটো এনেকুৱা আৰম্ভ হৈছে। সেইকাৰণে জনগণ ৰাইজে UPPL দলৰ এই নীতিক আওকাণ কৰাৰ কোনো প্ৰশ্নই নুঠে। কিন্তু হাগ্ৰামৰ মহিলাৰে কৈ আছে যে তেখেতৰ চতুৰ্থবাৰৰ কাৰণে তেখেতে BPF দলে চৰকাৰ গঠন কৰিব। আপোনালোকৰ যিটো BTR চুক্তিৰ কথাটো কৈছে, BTR চুক্তিতো তেখেতে সাল সলনিৰ কথাও কৈছে। BTR চুক্তি কেনেকৈ সাল সলনি গোটাব? তেওঁ অকলে পাৰ্টি নহয়, তেওঁ এনেও এটা উইটনেছ হিচাপে চহী কৰিছিলে। আৰু চহী কৰাৰ পিছদিনা তেওঁ কৈছিলে যে BTR চুক্তিখন ভাল, আৰু সেইটো যদি সম্পূৰ্ণ ৰূপায়ণ হয় পৃথক ৰাজ্যৰ নিচিনাই হ'ব। পৃথক ৰাজ্যটো নহ'ব, পৃথক ৰাজ্যৰ নিচিনাই হ'ব। তাৰপিছত তাৰ মতটো সলনি হৈছে। তো এইটো বাই পলিচি নেকি? কোন BPFৰ কোন মানে অধিৱেশনত BTR চুক্তিৰ বিৰুদ্ধে এনেকুৱা সিদ্ধান্ত লোৱা হৈছে মোক দেখুৱাওক। তেওঁলোকে এটা ৰাজনৈতিক গিমিক কৰিছে ৰাইজক এটা ভুল পাতি পৰিচালনা কৰিবৰ কাৰণে। বিরোধী দল হিসাবে UPPLে যি বিষয়টো লৈ পেলাই আগবাড়িছে রাইজৰ মাজত, তার বিরোধিতা কৰিব লাগে, সেইটো কৰি আছে তেওঁ। কারণ নালাগে, কিন্তু এটা কথা যে এই এটা ক্ষোভ, যিটো আবেগ আক্ষেপ বা অভিযোগটো মনত রাখি পেলাই লাভ নাই। কোনোবা কি ক'ব বিচাৰিছিল সীমা আয়োগৰ ওচৰত কওক, সেইটো মুকলিকৈ মানে এটা সুবিধা দিয়া হৈছে। আজি হাগ্ৰামা মহিলাৰ কাৰণে আহিব, তেওঁ গৰিছে হয় ঠিকেই, ইয়াত কোনো ক'ব লগা নাই। কিন্তু এই যি বাসুগাঁও যিটো টাউনত তেওঁ মানে মিটিং কৰিব, যিটো দেখা গ'ল মানে টাউনত তেওঁ 4টা যিটো ৱাৰ্ড আছে তাতে 17 বছৰত এটা প্ৰতিশ্ৰুতি দি ৰাখিছিল, প্ৰতিটো ঘৰ প্ৰতিটো ৱাৰ্ডত প্ৰতিটো পৰিয়ালক কিবা এটা দিম বুলি। আৰু এই ল'ৰাবিলাকে নিজৰ পকেটৰ পৰা বহুত খৰচ কৰিলে এই 17 বছৰ বা মানে ৰৈ থাকিবৰ কাৰণে, আজিলৈকে একো নকৰে। যাৰ কাৰণে বাসুগাঁও টাউনৰ ভিতৰৰ পৰা 17 বছৰ আমাক প্ৰতাৰণা কৰা এই দলৰ লগত আমি কিয় থাকিম? ওলাই আহিছে বুলি এই ৰিজাল্টটো একে হ'ব, একে হ'ব মানে আগতকৈ ভাল হ'ব আমাৰ UPPLত। মতি ব্ৰহ্মা এইটো এতিয়া দিন ঘোষণা হোৱা নাই, দিন ঘোষণা হোৱা নাই, মই এইকাৰণে সীমাত আবদ্ধ কৰিব বিচৰা নাই। কিন্তু কথাটো হ'ল কি, GSP জিৰ' মাৰিব ইয়াত কোনো সন্দেহ নাই, সম্পূৰ্ণভাৱে জিৰ' মাৰিব। আৰু BPFও যদি সময়তে দেখাব, কিন্তু ঠিক নাই, এনেকুৱা হৈ গৈছে যে 40টাৰ 40টাটো মানে হাৰি যাব পাৰে BPF, এনেকুৱা এটা পৰিস্থিতিও আহি গৈছে। যে ভগৱান যদি আশীৰ্বাদ দিয়ে কোনোবা এটা দুটা ছিটত, তেতিয়া ক'ব নোৱাৰে। আৰু বাকী ছিটবিলাক এটা দুটাকেই হয়তো বা পাব BJP, মই এনেকৈ দিছোঁ এটা দুটা BJPকো কৈছোঁ, মই এটা দুটা এনে হয়তোবা ছিট পাই যাব পাৰে ক'তবা, কিন্তু মই ক'ব নোৱাৰোঁ ক'ত কি পাব। কিন্তু আমাৰ UPPL দলটো মিনিমামত 30+ হ'ব। চিৰাঙৰ পৰা কীৰ্তেশ ৰায়ৰ ৰিপৰ্ট, দৈনিক টাইম।